ডেকা ল'ৰাবোৰ মানে যিবোৰ ডেকা ল'ৰা আছিলে হেৰি কৰি থাকে ন মানুহবোৰ আগৰ মানুহবোৰে মানে যিটো দিমাগত এটা বহাই লৈ মানে মানে ডেকাবিলাক ঠিকে থাকে আমাৰ হেৰি হৈছে মেহনত হৈছে আৰু যেতিয়া আমাৰ যি যিনি হেৰি আছিলে ঘৰৰ ওচৰৰে আছে ইমান ডাঙৰ ডাঙৰ স্কিম আহি আছে এবাৰ কেনেকে হৈ গ'ল গণ্ডগোলটো কোনে কৰিলে আমি যাই আৰু তাত হাতটো দেখাৰ লগে হাতটো ডেকা ল'ৰাবোৰ মানে যিবোৰ ডেকা ল'ৰা আছিলে হেৰি কৰি থাকে ন মানুহবোৰ আগৰ মানুহবোৰে মানে যিটো দিমাগত এটা বহাই লৈ মানে মানে ডেকাবিলাক ঠিকে থাকে আমাৰ হেৰি হৈছে মেহনত হৈছে আৰু যেতিয়া আমাৰ যি যিনি হেৰি আছিলে ঘৰৰ ওচৰৰে আছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ